আবৃত্তি কৰিবলৈ লৈছোঁ নিৰ্মল প্ৰভা বৰদলৈ দ্বাৰা ৰচিত কবিতা মাহীদেউৰ পুতলা। আমাৰ ওচৰতে মাহীদেউৰ ঘৰ, মাহীদেউৰ পুতলাটিৰ হ'ল এদিন জ্বৰ, জ্বৰ জ্বৰ পানী লগা জ্বৰ, আচ্ছিউ। ডাক্তৰ ডাক্তৰ মাহীদেউৱে ক'লে ডাক্তৰ আনিবলৈ দাদালৰ দিলে, দৌৰ দৌৰ দৌৰ, টক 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 দুৱাৰত ডাক্তৰে কৰে টক টক, পুতলাই ভয় খাই কঁপি ঠক ঠক। ভয় নাই ভয় নাই ডাক্তৰে ক'লে, লাহেকৈ পুতলাক বেজি এটা দিলে, আইঐ। দৰৱ খালে গাখীৰ খালে জ্বৰ ভাল হ'ল, হাঁহি হাঁহি পুতলাই খেলিবলৈ গ'ল। ধন্যবাদ।